লৈছোঁ মই পেয়াৰ চাবোন এটুকুৰ। তো এই এই পেয়াৰ চাবোনখিনিৰে মই এতিয়া বনাম চাবোন। তো কি হয় কি নহয় ৰিজাল্ট আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব। ইয়াৰ লগত কি লৈছোঁ মই দেখাই দিম। এইফালে মই লৈছোঁ গোলাপ জল। এইফালে গোলাপ জল বেছি নাই, অলপমানে আছে। আৰু এইফালে মই এল'ভেৰা লৈছোঁ জেল। আৰু এইফালে বেচন লৈছোঁ এয়া, আৰু পেয়াৰ চাবোন। এইফালে মই ইয়াতে কাটি ল'ম চাবোনখিনি। তাৰপাছত মই আপোনালোকক ভিডিঅ'টোত লাষ্টত দেখাই আছোঁ আৰু। তো ভিডিঅ'টো চাই থাকিব শেষলৈকে। এতিয়া মই প্ৰথমতে এই চাবোনখিনি খুলি মই সৰু সৰুকৈ কাটি লওঁ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল অংকিতাছ লাইফষ্টাইল। তো আজি মই আপোনালোকক দেখাম চপ বেছ নিদিয়াকৈ কেনেকৈ চাবোন বনাব পাৰি। আজি ফাৰ্ষ্ট টাইমৰ কাৰণে মই ট্ৰাই কৰিম। তো ভিডিঅ'টোত কি হয় কি নহয় সকলোখিনি আপোনালোকক মই ৰিজাল্ট দেখাই যাম। আজি ফাৰ্ষ্ট যিহেতু নাজানো ময়ো কেনেকৈ কি হয়, আৰু বনাব চেষ্টা কৰিছোঁ, বহুতে বনাই থাকে। সেইটো কাৰণে এয়া মই প্ৰথমতে লৈছোঁ, দিয়াচোন চাবোনটো দিয়াচোন, তোমাক দিম। এয়া মই পেয়াৰ চাবোন লৈছোঁ এটুকুৰ, আৰু পেয়াৰ চাবোনেৰে আজি মই চপ বেছ নোহোৱাকৈ চাবোন বনাবলৈ ট্ৰাই কৰিম। তো কি কৰোঁ কি নকৰোঁ সকলোখিনি আপোনালোকক দেখাই থাকিম। ৰিজাল্ট কেনেকুৱা হয় লাষ্টত দেখাম। তো চাই থাকিব আপোনালোকে। এয়া চাবোন, আৰু এয়া কি কৈ দিয়া। চপ বেছ নহয়, চপ বেছ আনা নাই নহয়। এইটো চাবোন। চপ বেছ আনা নাই, চপ বেছ নোহোৱাকৈ বনাম। এইটো বেচন। এতিয়া আমি কি বনাম? এতিয়া আমি কি বনাম কৈ দিয়া। নহয় কি বনাম কৈ দিয়া। আৰু এয়া মই লৈছোঁ পেয়াৰ চাবোনখিনি, আৰু এতিয়া মই এইখিনি সৰু সৰুকৈ কাটি ল'ম। চব বেছ নালাগে। যদি বাচন লাগব, চব বেছ নিদিয়াকৈ বনাম আজি। তাই চব বেছ দিয়াৰ কথা কৈ আছে। এইটো পেয়াৰ চাবোনে যে বনায় এইটো তাই নাজানে। চব বেছ দি বনাই চাবোন যে বনায় সেইটো তাই জানে, সেইকাৰণে সেইটো কৈ আছে তাই। আৰু এয়া চাব পাৰে মই এতিয়া চাবোনখিনি কাটি লৈছোঁ সৰু সৰুকৈ, আৰু আপোনালোকে ৰুকিও ল'ব পাৰে চাবোনখিনি। আৰু মই ৰুকি লোৱা নাই, এনেদৰে কাটি লৈছোঁ সৰু সৰুকৈ। আপোনালোকৰ ইচ্ছা, আৰু আপোনালোকে যেনেদৰে লয় আপোনালোকৰ ইচ্ছা। এনেকৈ কাটি লৈছোঁ সৰু সৰুকৈ। চাবোন খায় নেকি মানুহ? চাবোন ঘঁহেহে, নাখায়। ক'ত চাবোন খাবা আহিছি ভাই। নাপায় ধোন। আৰু এইবিলাক বস্তু কাটি বহুত বেছি ভাল লাগে, একদম নিমিষতে কটা যায়। আৰু এয়া কাটি দিয়ে, এয়া এনেকৈ সৰু সৰু মই পিচ কৰি লৈছোঁ। ৰ'বা ধুনু। আৰু সৰু ল'ৰা ছোৱালী থাকিলে বহুত বেছি প্ৰব্লেম হয় ভিডিঅ'বিলাক বনাওঁতে, গমেই পায় আপোনালোকে। তাই থাকে প্ৰত্যেকটো ভিডিঅ'ত আৰু মোক দিগদাৰী কৰি থাকে, সেইটো কাৰণে ভিডিঅ'বিলাক বনাওঁতে অকণমান অসুবিধা হৈ যায় মোৰ। আৰু আপোনালোকে চাগে বেয়া নাপায়, আৰু সেইখিনি কনচিডাৰ কৰিব আৰু, কাৰণ তেনেকৈ থাকে। ধেত নাপায়, ক'ত চাবোন খায়। প্ৰত্যেকটো কামেই কৰি চাব লাগে, নজনা কামবিলাক প্ৰত্যেকটো কামেই কৰি চাব লাগে। কিজানি আমি ছাকচেছ হওঁৱেই। আৰু সেইটো কাৰণে মই যিমান যি হ'লেও মই প্ৰত্যেকটা কাম নিজে কৰি চাব চেষ্টা কৰোঁ। আৰু
আৰু ছাকচেছো হৈছোঁ প্ৰত্যেকটা কামতে। এয়া চাওক, মই চব বেচখিনি সৰু সৰুকৈ কাটি ল'লোঁ টুকুৰা টুকুৰ কৰি। আপোনালোকে এইখিনি এনেকৈ ৰুকি ল'ব পাৰে ৰুকনিৰে। আৰু এয়া মই কাটি লৈছোঁ চাওক। আৰু এতিয়া মই এইখিনি ডাবল বইলিং প্ৰচেছত কি কৰোঁ কি নকৰোঁ দেখাম আপোনালোকক। তো চাওক, আৰু এইফালে যিটো মিশ্ৰণ আছিল এইফালে মই দেখাইছোঁ আপোনালোকক এয়া। আৰু এতিয়া মই এইখিনি বনাই লওঁ। এতিয়া ইয়াতে কি কি দিম চাই থাকক। ইয়াতে মই গোলাবৰি দিম এতিয়া। এতিয়া মই ইয়াতে দিলোঁ গোলাবৰি, হালধি, আৰু মই এতিয়া ইয়াতে দিম বেচন মই ইয়াতে কিমান দিম চাই লওক আপোনালোকে। আৰু মই আপোনালোকক এটা কথা জনাই দিওঁ যে আপোনালোকে চব বেচ যিমানখিনি ল'ব তাতকৈ বেছি মিশ্ৰণটো অলপ কমাই ল'ব। মানে চব বেচটোৰ পৰিমাণ বা চাবোনৰ পৰিমাণটো, পেয়াৰ চাবোনৰ পৰিমাণটো আপোনালোকে বেছিকৈ ৰাখিব আৰু মিশ্ৰণটো অলপ কমকৈ ৰাখিব। তেতিয়া চাবোনটো টান হয় আৰু গোট মাৰে, নহ'লে আপোনালোকৰ চাবোনটো ঢিলা ঢিলা হৈ থাকিব আৰু পিছত প্ৰব্লেম পাব পাৰে। সেইটো কাৰণে আপোনালোকে মিশ্ৰণটো কমকৈ ৰাখিব। আৰু এয়া চাব পাৰে, এতিয়া মই মিশ্ৰণটো ধুনীয়াকৈ গুলি ল'ম এইখিনিৰে। এয়া চাওক, মই ধুনীয়াকৈ গুলি লৈছোঁ মিশ্ৰণটো। আৰু আপোনালোকে এনেদৰে ভালকৈ গুটি ল'ব মিশ্ৰণটো, যাতে গোট গোট হৈ নাথাকে, নহ'লে পিছত প্ৰব্লেম হৈ যায়। মোৰ অলপ প্ৰব্লেম হৈছে বাৰু, নোহোৱা নহয়। আৰু এয়া চাব পাৰে মিশ্ৰণটো খুব ধুনীয়া। আৰু এনেকুৱাকৈ ৰাখিব আপোনালোকে মিশ্ৰণটো, পনীয়াও নহয় ডাঠো নহয়। আৰু এই চাবোন বনাবৰ বাবে যি দুটা সামগ্ৰী আমাক প্ৰয়োজন, সেই দুটা সামগ্ৰী আমাৰ হৈ গ'ল যোগাৰ। আৰু এতিয়া যিটো পাত্ৰত বা যিটো বাচনত, মইতো চিলিকন অনা নাই, সেইটো কাৰণে যিটোত বনাম সেইটো মই যোগাৰ কৰি লৈছোঁ। আৰু ইয়াতে মই এখন কেৰাহী, ডাঙৰ কেৰাহী এখন দি দিছোঁ। এখন লোহাৰ কেৰাহী হয়, সেইটো কাৰণে ক'লা হয়। আপোনালোকে কমেণ্টত একো বেয়াকৈ নক'ব। আৰু এয়া চাওক, আৰু ইয়াতে ডাবল বইলিং প্ৰচেছত এনেদৰে পানীখিনি প্ৰথমতে গৰম হ'ব দিব। তেতিয়া আপোনালোকৰ এই চব বেচখিনি খুব ভাল হয়। আৰু মানে ডাইৰেক্ট বহাই নিদিব চচপেনটো, তেতিয়া চাবোনখিনি ভাল নহ'ব। এনেকৈ ডাবল বইলিং প্ৰচেছতে এনেকৈ চাবোনখিনি গলাই ল'ব আৰু ধুনীয়াকৈ গলি যাব লাগিব চাবোনখিনি। আৰু এনেকৈ অকণমান লাৰি লাৰি দি থাকিব, তেতিয়া চাবোনখিনি সোনকালে গলি যাব। আৰু সম্পূৰ্ণ গোলাই ৰখি থকাৰ পিছত আপোনালোকৰ এনেকুৱা এটা ষ্টেজ পাব। আৰু এয়া চাওক, মোৰ চাবোনখিনি, পেয়াৰ চাবোনখিনি সম্পূৰ্ণ গলি গ'ল। আৰু এতিয়া ইয়াত আমি যিটো মিশ্ৰণ বনাই ৰাখিছিলোঁ হালধি আৰু বেচনৰ, আৰু এতিয়া আমি এই মিশ্ৰণখিনি ইয়াতে দি দিবৰ কাৰণে হৈ গৈছে। মোৰ একচুৱেলি কেমেৰা ধৰা মানুহ নাই, সেইটো কাৰণে বহুত বেছি প্ৰব্লেম হৈ গৈছে। এইফালে গৰমহে হৈছে আৰু এইফালে মিশ্ৰণে দিব লাগে। যদি কেমেৰা ধৰা মানুহ থাকে তেতিয়াহ'লে প্ৰব্লেম নহয়। আৰু মোৰ সেইকাৰণে কেমেৰাটো অফ কৰি ভিডিঅ'টো বনালোঁ। আৰু এইফালে চাব পাৰে মই দি দিলোঁ ইয়াতে মিশ্ৰণ। আৰু এয়া নাৰিকল তেল সানি লৈছোঁ মই, যি দুটা বাতিত বনাম বা গিলাচ এটাত বনাম বুলি ভাবিছোঁ, যিহেতু চিলিকন নাই। আৰু এতিয়া মই ইয়াতে নাৰিকল তেল সানি লৈছোঁ। আৰু নাৰিকল তেল সানি মই মাইনাক কৈছোঁ যে ভিডিঅ'টো তুমি কৰি থাকা। আৰু তাই কি ভিডিঅ' কৰিছে গম নাপাওঁ, হ'লেও যিয়ে নহওক দিয়াখিনি আপোনালোকক দেখাইছোঁ আৰু কিবাকৈ। আৰু এয়া চাওক, ৩-৪ ঘণ্টাৰ ফ্ৰিজত ৰখাৰ পিছত, ৩-৪ ঘণ্টা নালাগে একচুৱেলি, অকণমান সময় ৰখাৰ পিছতে এনেদৰে চাবোনখিনি টান মাৰি ধৰে আৰু চাবোনখিনি হৈ উঠে। এয়া চাওক, বহুত ধুনীয়া হৈছে। ফাৰ্ষ্ট টাইমৰ কাৰণে ট্ৰাই কৰিছিলোঁ, বহুত বেছি ভাল ৰিজাল্ট এটা পাইছোঁ। আৰু আগলৈ বনাম বুলি আশা কৰিছোঁ। আৰু আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাই দিব। প্ৰত্যেকে বনাই থকা বস্তু আজি নিজে বনাবলৈ চেষ্টা কৰিলোঁ আৰু ছাকচেছো হ'লোঁ। এয়া চাব পাৰে, খুব ধুনীয়া এপিচ পেয়াৰ চাবোনৰ পৰা 3 পিচ সৰু সৰু চাবোন বনালোঁ মই। আৰু আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। আৰু কালাৰটো কেনেকুৱা আহিছে মোক জনাই দিব দেই। হালধি আৰু বেচনৰ যিটো কালাৰ থাকে, ৱাও, চাম হয়। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে।